নলবাৰীত এছ টি এফৰ দল অসমত চাইবাৰ চক্ৰৰ ভয়ংকৰ জাল অসমৰ চিম কাৰ্ড ব্যৱহাৰ কৰি অপৰাধৰ জাল পেলাইছে হাৰিয়ানাৰ অপৰাধীয়ে ইতিমধ্যে হাৰিয়ানাত 65 জনকৈ চাইবাৰ অপৰাধী হাৰিয়ানা আৰক্ষীৰ জালত পৰে হাৰিয়ানাৰ পৰা নলবাৰী সদৰ থানাত উপস্থিত হয় 6 জনীয়া এটা দল নলবাৰীত এছ টি এফৰ দল আৰু অসমত চাইবাৰ চক্ৰৰ ভয়ংকৰ জাল অসমৰ চিম কাৰ্ড ব্যৱহাৰ কৰি অপৰাধৰ জাল পেলাইছে হাৰিয়ানাৰ অপৰাধীয়ে ইতিমধ্যে হাৰিয়ানাত 65 জনকৈ চাইবাৰ অপৰাধীক আটক কৰিছে হাৰিয়ানা আৰক্ষীয়ে হাৰিয়ানাৰ পৰা নলবাৰী সদৰ থানাত আহি আজি উপস্থিত হৈছে এছ টি এফৰ এটা 6 জনীয়া দল নলবাৰীত এছ টি এফৰ দল অসমত চাইবাৰ চক্ৰৰ ভয়ংকৰ জাল অসমৰ চিম কাৰ্ড ব্যৱহাৰ কৰি অপৰাধৰ জাল পেলাইছে হাৰিয়ানাৰ অপৰাধীয়ে ইতিমধ্যে হাৰিয়ানাত 65 জনকৈ চাইবাৰ অপৰাধী আটক কৰিবলৈ সক্ষম হৈছে হাৰিয়ানা আৰক্ষী আৰু হাৰিয়ানাৰ পৰা আজিৰ দিনটোত নলবাৰী সদৰ থানাত আহি উপস্থিত হৈছে এছ টি এফৰ এটা 6 জনীয়া দল